নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আপোনালোক বেছি দুখীয়া নেকি আপোনালোকৰ ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হোৱা নাই নেকি তেনেহ'লে আপোনালোকে ঘৰত কৰক সৰু এটা কাম ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হ'ব আৰু মা লক্ষ্মীৰ কৃপা আপোনালোকৰ ঘৰত সদায় থাকিব আহক তেনেহ'লে জানি লওঁ ঘৰত কি কাম কৰাটো উচিত ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে সম্পূৰ্ণভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গ ৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব মা লক্ষ্মীক ধনৰ দেৱী মনা যায় মনা যায় যে যি ঘৰত মা লক্ষ্মীৰ বাস হয় সেই ঘৰত কেতিয়াও দৰিদ্ৰতা নাহে এনে ঘৰত সদায় ভাল শক্তি সঞ্চাৰণ হৈ থাকে শাস্ত্ৰৰ মতে মনা যায় যে ঘৰৰ মহিলাক মা লক্ষ্মীৰ স্বৰূপ বুলি মনা যায় যি ঘৰৰ মহিলা সন্তুষ্ট হৈ থাকে আৰু আনন্দিত হৈ থাকে সেই ঘৰত মা লক্ষ্মীয়ে স্বয়ং আহি বাস কৰে বাস্তুশাস্ত্ৰৰ অনুসৰি মা লক্ষ্মীক সন্তুষ্ট কৰিবলৈ আপোনালোকে ঘৰতে কিছুমান প্ৰতিকাৰ কৰিব পাৰে বা সন্তুষ্ট কৰিবলৈ আপোনালোকে ঘৰতে কিছু কাম কৰিব পাৰে এক নম্বৰটো যদি আপুনি বিচাৰে যে মা লক্ষ্মীৰ কৃপা আপোনালোকৰ ঘৰত সদায় থকাটো তেনেহ'লে সদায় সন্ধ্যা সময়ত মুখ্য দুৱাৰৰ ওচৰত আপোনালোকে চাকি জ্বলাব এই উপায় কৰাৰ সময়ত আমি ভাবিব লাগিব যে এই চাকি মা লক্ষ্মীৰ কাৰণে আৰু মা লক্ষ্মীৰ আগমনৰ কাৰণে এই সময়ত মা লক্ষ্মীৰ পৃথিৱীত ভ্ৰমণ কৰি থাকে যি ঘৰত দেৱীৰ আগমনৰ কাৰণে চাকি জ্বলোৱা হয় সেই ঘৰতেই মা লক্ষ্মীয়ে আহি বাস কৰে মনা যায় যে এনে ঘৰত সদায় মা লক্ষ্মীৰ আশীৰ্বাদ দেখিবলৈ পোৱা যায় যাৰ ফলত তেওঁলোকৰ ঘৰত ধনে শুনে উপচি পৰিব ধৰে দুই নম্বৰটো ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত সদায় ৰংগোলী বনাব লাগে ইয়াৰ ফলত ঘৰত ভাল শক্তিৰ আগমন হয় এই কামটো একমাত্ৰ সৌন্দৰ্যৰ কাৰণে নহয় এই কাম দেৱ দেৱীৰ আগমনৰ আৰু সন্মানৰ কাৰণে বনোৱা হয় যি ঘৰত এই কাম কৰা হয় সেই ঘৰত সকলো দেৱ দেৱী আহি বাস কৰে সেইকাৰণে দেৱালী বা কোনো শুভ মুহূৰ্তত আপোনালোকে ৰংগোলী বনাব লাগে ঘৰৰ সন্মুখত বা ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত ইয়াৰ ফলত ঘৰৰ পৰা বাস্তুদোষ দূৰ হৈ পৰে সেইকাৰণে এই কাম আপোনালোকে নিশ্চয় কৰিব তিনি নম্বৰটো যদি পাৰে তেনেহ'লে ঘৰৰ চাৰিওফালে সদায় গৰু মূত্ৰ ছটিয়াব লাগে যদি সদায় কৰিব নোৱাৰে তেনেহ'লে উৎসৱ বা সকলো ভাল কামত বা পূৰ্ণিমাত বা অমাৱস্যাত এই কাম আপোনালোকে কৰিব পাৰে ইয়াৰ ফলত আমাৰ চাৰিওফালে থকা বেয়া শক্তি ধ্বংস হৈ পৰে ঘৰৰ পৰিৱেশ প্ৰবিত্ৰ হৈ পৰে ঘৰৰ পৰা বাস্তুদোষ দূৰ হৈ পৰে যি ঘৰত গৰুমূত্ৰ ছটিওৱা নহয় সেই ঘৰত দেৱ দেৱীয়ে কেতিয়াও বাস নকৰে যদি আপোনালোকে গৰু মূত্ৰ ছটিয়াব নোৱাৰে তেনেহ'লে আপোনালোকে গংগাজলো ছটিয়াব পাৰে গংগাজল ছটিয়াওঁতে আপোনালোকে ঘৰৰ ভিতৰে বাহিৰে সকলোতে ছটিয়াব পাৰে ঘৰৰ সকলো কোণতে আপোনালোকে গংগাজল ছটিয়াব লাগে ইয়াৰ ফলত ঘৰৰ পৰা বেয়া শক্তি ধ্বংস হৈ পৰিব আৰু ঘৰত ভাল শক্তিৰ আগমন ঘটিব চাৰি নম্বৰটো ৰাতি কেতিয়াও ঘৰৰ ভিতৰত কাপোৰ দমাই ৰাখিব নালাগে এনে কাম কৰিলে ঘৰত বেয়া শক্তিয়ে বাস কৰিবলৈ ধৰিব কেতিয়াবা কোনো মানুহ বাহিৰৰ পৰা আহি ঘৰৰ মুখ্য দুৱাৰৰ ওচৰত জোতা চেণ্ডেল জেতেলি ফেটেলি কৰি পেলাই ৰাখে এই কামটো আপোনালোকে ভুলতো নকৰিব ইয়াৰ ফলত মা লক্ষ্মীৰ খং উঠিব সেইকাৰণে ৰাতি শোৱাৰ আগত জোতা চেণ্ডেল নিজৰ জেগাত আপোনালোকে ৰাখি শুব ইয়াৰ ফলত মা লক্ষ্মীৰ আশীৰ্বাদ লাভ হ'ব ঘৰৰ সকলো আধৰুৱা কাম আপোনালোকৰ সম্পূৰ্ণ হৈ পৰিব জীৱনত আহিব লগা কামত সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা লাভ কৰিব পাৰিব পাঁচ নম্বৰটো ঘৰখন সদায় পৰিষ্কাৰ কৰি ৰাখিব লাগে ঘৰৰ ভিতৰত কেতিয়াও লেতেৰা বা মকৰা জাল হ'বলৈ দিব নালাগে যি জেগাত লেতেৰা থাকে সেই জেগাত কেতিয়াও মা লক্ষ্মীয়ে বাস নকৰে লেতেৰা থকাটো স্বাস্থ্যৰ কাৰণে বহু ক্ষতিকাৰক এনে জেগাত সদায় দৰিদ্ৰতাই বাস কৰে আৰু প্ৰচুৰ পৰিমাণে তেনে ঘৰৰ পৰা অৰ্থ হানি হ'বলৈ ধৰে ছয় নম্বৰটো এই কথা আমি সদায় মনত ৰাখিব লাগে যে ঘৰৰ বয়সীয়াল মানুহক সদায় আমি সন্মান কৰিব লাগে যি ঘৰৰ মহিলাই মাক দেউতাকক আৰু শাহু শহুক সন্মান কৰে তেনে ঘৰত সদায় মা লক্ষ্মীয়ে বাস কৰে আৰু মা লক্ষ্মী তেনে ঘৰত আনন্দিত হৈ থাকে ইয়াৰ ফলত সেই ঘৰত সদায় সুখ শান্তি হয় সাত নম্বৰটো সদায় ঘৰখন সুগন্ধিত কৰি ৰাখিব লাগে সেইকাৰণে ৰাতিপুৱা আৰু গধূলি সদায় ভাল গোন্ধ থকা ধূপ ধূনা লগাব লাগে যি জেগাত বেয়া গোন্ধ ওলাই থাকে সেই জেগাত কেতিয়াও ভাল শক্তিয়ে বাস নকৰে লগতে সেই ঘৰত বাস্তুদোষো উৎপন্ন হ'বলৈ ধৰে সেই জেগাত থকা মানুহৰ মানসিক চাপ বৃদ্ধি পাবলৈ ধৰে আৰু স্বাস্থ্যৰো অৱনতি ঘটিবলৈ ধৰে সেই সকলোবোৰৰ পৰা বাচিবলৈ আপোনালোকে ঘৰখন সদায় সুগন্ধিত কৰি ৰাখিব লাগে ইয়াৰ ফলত ঘৰৰ পৰা বেয়া শক্তি দূৰ হৈ পৰিব আৰু মনত মানসিক চাপ দূৰ হৈ পৰিব ঘৰত আনন্দিত অৱস্থা দেখিবলৈ পাব আপুনি ঘৰৰ সকলো কাম সঠিকভাৱেও সুন্দৰভাৱে কৰিব পাৰিব আঠ নম্বৰটো ঘৰৰ মহিলাই শোৱাৰ আগত ৰাতি ঘৰৰ দক্ষিণ দিশত এটা চাকি জ্বলাই ৰাখিব ইয়াৰ ফলত ঘৰত ভাল শক্তিৰ আগমন হ'ব আৰু ঘৰত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব চাকি যদি চাকি জ্বলাব নোৱাৰে তেনেহ'লে এই দিশত আপোনালোকে এটা লাইট জ্বলাই ৰাখিব এই কামটো সদায় সন্ধ্যা সাত বজাৰ পিছত আপোনালোকে কৰিব ন নম্বৰটো সদায় গধূলি সূৰ্য অস্তৰ পিছত শিৱলিংগৰ ওচৰত চাকি জ্বলাই ৰাখিব লাগে শিৱপুৰাণৰ অনুসৰি গধূলিৰ সময়ত শিৱলিংগৰ ওচৰত চাকি জ্বলাই ৰাখিলে ঐক্ষ্য পুণ্য প্ৰাপ্তি হয় এনে পোহৰ কৰি ৰখা মানুহৰ ওপৰত মহাদেৱৰ বিশেষ কৃপা দেখিবলৈ পোৱা যায় ইয়াৰ ফলত জীৱনত অহা সকলো আৰ্থিক সমস্যা আপোনালোকৰ অন্ত হৈ পৰিব ঘৰত অৰ্থৰ আগমন হ'ব সদায় গধূলি গোটেই ঘৰখন পোহৰ কৰি ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব কোনো ৰুমতেই যে আন্ধাৰ হৈ নাথাকে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব যদি বহু সময় ধৰি আপোনালোকে পোহৰ কৰি ৰাখিব নোৱাৰে তেনেহ'লে কিছু সময়ৰ কাৰণে হ'লেও আপোনালোকে পোহৰ কৰি ৰাখিব আন্ধাৰৰ ফলত বাস্তুটো উৎপন্ন হ'ব পাৰে বা ঘৰত বেয়া শক্তি প্ৰৱেশ কৰিব পাৰে দহ নম্বৰটো শোৱাৰ আগত আপুনি নিজৰ শোৱা ৰুমত জ্বলোৱা কফু জ্বলাই ধোঁৱা দিব ধোঁৱাৰ ফলত ঘৰৰ পৰা বেয়া শক্তি ধ্বংস হৈ পৰিব আৰু মা লক্ষ্মী আনন্দিত হৈ পৰিব এনে কাম কৰিলে পৰিয়ালৰ মাজত বহু সম্পৰ্ক ভাল হৈ পৰিবলৈ ধৰে আৰু ঘৰত মা লক্ষ্মীয়ে আগমন কৰে যাৰ ফলত ঘৰত সুখ শান্তি হ'বলৈ ধৰিব আৰু অৰ্থপ্ৰাপ্তি যোগ নামি আহিব এঘাৰ নম্বৰটো হ'ল সদায় ৰাতিপুৱা উঠি সোনকালে গা ধুব লাগে আৰু গা ধুই সূৰ্য প্ৰণাম কৰি তাৰপিছতে তুলসী গছৰ ওচৰত পানী অৰ্পণ কৰিব লাগে ইয়াৰ ফলত সূৰ্যদেৱৰ আশীৰ্বাদ আপোনালোকৰ ওপৰত থাকিব লগতে মা লক্ষ্মীৰ আশীৰ্বাদো আপোনালোকে লাভ কৰিব পাৰিব আৰু গধূলি সময়ত আপোনালোকে তুলসীজোপাৰ গুৰিত এগছি চাকি জ্বলাব লাগে এটা কথা মনত ৰাখিব যে ভাটিবেলাৰ পিছৰ পৰা তুলসী পাত আপোনালোকে কেতিয়াও নিচিগিব এনে কাম কৰিলে মা লক্ষ্মীৰ খং উঠিব আৰু আপোনালোকে ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থহানি হোৱাৰ উপৰিও মা লক্ষ্মী আপোনালোকৰ ঘৰৰ পৰা গুচি যাব বাৰ নম্বৰটো যদি আপোনাৰ ঘৰত উন্নতি হোৱাটো বিচাৰে তেনেহলে ধনদেৱী মা লক্ষ্মীক সন্তুষ্ট কৰিবলৈ আপোনালোকে চেষ্টা কৰিব আৰু মা লক্ষ্মীক পূজা কৰিব মা লক্ষ্মীৰ কাৰণে কেশৰ মিহলোৱা চাউল আপোনালোকে আনিব পাৰে আৰু মা লক্ষ্মীক নিবেদন কৰিব পাৰে পূজা অন্ত হোৱাৰ পিছত সেই চাউলখিনি এখন বগা কাপোৰত বান্ধি আপোনালোকে ঘৰৰ পইচাটোৰ জেগাত ৰাখি থ'ব ইয়াৰ ফলত আপোনালোকৰ ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰাৰ উপৰিও আপোনালোকৰ ঘৰখন উন্নতিৰ দিশত আগবাঢ়িব যদি জীৱনত আপুনি সফল হ'ব বিচাৰে তেনেহ'লে এই কাম কৰিব আৰ্থিক সমস্যা আপোনালোকৰ দূৰ হৈ পৰিব যি মানুহৰ হাতত ধন জমা নহয় সেই মানুহে এই কাম কৰাটো অত্যন্ত দৰকাৰ তেৰ নম্বৰটো খোৱাৰ বোৱাৰ সময়ত মনত ৰাখিব যে সদায় পূব আৰু উত্তৰ দিশত মুখ কৰি ভোজন কৰিব লাগে যদি পাৰে তেনেহলে পাকঘৰতেই বহি ভোজন কৰিব লাগে ইয়াৰ ফলত মানুহৰ ৰাহু দুখ অন্ত হৈ পৰিবলৈ ধৰে কেতিয়াও ভোজন কৰাৰ সময়ত জোতা চেণ্ডেল পৰিধান কৰি ভোজন কৰিব নালাগে চৈধ্য নম্বৰটো বাস্তুশাস্ত্ৰৰ অনুসৰি স্বামীগছক বহু শুভ বুলি মনা যায় মনা যায় যে এই গছ ঘৰত থাকিলে কেতিয়াও অৰ্থহানি নহয় স্বামীগছৰ ওচৰত সদায় চাকি জ্বলাব পাৰিলে শনি দুখ দূৰ হৈ পৰে আৰু বাস্তুদোষো দূৰ হৈ পৰে ঘৰৰ পৰা হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ